গুৱাহাটীৰ চৰ্দকাইতে সৰিয়হ ফুল দেখুৱাইছে মহানগৰবাসীক। চৰ্দকাইত ধৰি মহানগৰবাসীক সুৰক্ষা দিয়াত ব্যৰ্থ স্মাৰ্ট আৰক্ষী। কিন্তু ইয়াৰ মাজতেই ভূতৰ ওপৰত দানহ পৰা দি গুৱাহাটীত সোমাইছে বহিৰাজ্যৰ দুৰ্ধৰ্ষ ডকাইত। গুৱাহাটীৰ ল’জত বাহৰ পাতি ডকাইতিৰ ব্লু প্ৰিণ্ট তৈয়াৰ দুৰ্ধৰ্ষ ডকাইতৰ। ডকাইতে বাহৰ পতা পল্টন বজাৰৰ স্বাগত ল’জত নিউজ লাইভ। পল্টন বজাৰৰ স্বাগত ল’জৰ 108 নম্বৰ এইটো কোঠাতে আছিল মুম্বাইৰ পৰা বাহৰ পতা সেই দুৰ্ধৰ্ষ ডকাইতৰ দলটো। ইতিমধ্যে এজনক ৰাইজে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে যদিও এই মুহূৰ্তলৈ পলাতক আছে প্ৰহ্লাদা দাস নামৰ আন এটা অপৰাধী। প্ৰথমেই চাই লওক এইটো ডকাইতক। গুৱাহাটীৰ পাণ্ডুৰ আনন্দনগৰৰ এইটো ফ্লেটত দুৱাৰ ভাঙি দিনতেই ডকাইতটোৱে লুটপাত চলাইছিল। ইয়াৰ নাম ৰাজ ইমাম খান। মুম্বাই পশ্চিমবংগৰ পৰা আহি পল্টন বজাৰৰ স্বাগত ল’জৰ 108 নম্বৰ কোঠাত বাহৰ পাতি লৈছিল দুৰ্ধৰ্ষ ডকাইত ৰাজ ইমাম খান আৰু কালীপদা দাসে। আৰু ল’জৰ পৰাই আৰম্ভ হৈছিল গুৱাহাটীত ডকাইতি কৰাৰ পৰিকল্পনা। সেই পৰিকল্পনা মতেই ডকাইত ৰাজে অস্ত্ৰ শস্ত্ৰ লৈ প্ৰৱেশ কৰিছিল পাণ্ডুৰ আনন্দনগৰৰ এইটো এপাৰ্টমেণ্টৰ শান্তনু পোদ্দাৰ আৰু দেৱজানী পোদ্দাৰৰ ফ্লেটত। গৃহস্থ নথকা ঘৰৰ দুৱাৰ খোলা দেখি স্তম্ভিত হৈ পৰিল আৱাসী। লগে লগে চিঞৰ বাখৰ কৰাত ওলাই পৰিল জলুঙাৰ মেকুৰী। এইটো ফ্লেটৰ কোঠাত সোমাই আছিল বিহাৰৰ দুৰ্ধৰ্ষ ডকাইত ৰাজ ইমাম খান। ডকাইত ৰাজ ইমাম খানক হাতে লোটে ধৰিলে আনন্দনগৰবাসীয়ে। আহি চালে কোন হয়, এই লগটো নাই আৰু কোন হয় বুলি তাই সোমালে। সোমোৱাৰ পিছত তাইক কৈছে এই বেহেনজী আন্দাৰ হে। তাই কৈছে কোন বেহেনজী হে, চাবিতো মেৰে পৰা আছে। কৌটি কৌটি এই মানুহজন এনেকৈ ওলাই আহিছে, একদম আৰামতে ওলাই আছে, তাইও ওলাই আহিছে। তাই মানে ফ্ৰেকশ্যন উইথ ছেকেণ্ড, তাই মানে কি কৰিব কি নকৰিব, মানুহজন দৌৰিব ধৰিলে, মানে আমাৰ 3 নম্বৰ লাইনটোৰে ওলাব ধৰিলে। তাই তেতিয়া চিঞৰিলে, তাই মানে বহুত সাহস কৰিলে, তাই চিঞৰিলে চোৰ চোৰ বুলি চিঞৰিলে। আৰু হাতত পুৰা মানে হেৰি আছিল, কিজন আছিল, এটাই মানুহ আছিল আৰু কাণত হেৰি লগোৱা আছিল। আৰু বাহিৰত এজন মানুহ আছিল বুলি সন্দেহ কৰিছোঁ, কাৰণ মানুহজনেও কৈছে বাহাৰ এক হে ধৰা হৈছে। তেতিয়া কৈছে আমি বিহাৰ চে আয়া হে, বিহাৰ চে আয়া হে বুলি কৈছে। মানুহটোৰ হাতৰ পৰা ইমান ডাঙৰ স্ক্ৰু ড্ৰাইভাৰ দুইটা আৰু এটা ৰড এনেকুৱা পাইছে। তাইৰ মূৰত মাৰি দিব পাৰিলে হয়, আমি একোৱে নাজানো হয় তেতিয়া, কাৰণ ঘৰত কোনো নাই। ৰাজ ইমাম খানৰ সহযোগী কালীপদা দাস এতিয়াও পলাতক। স্থানীয় ৰাইজৰ সন্দেহ বহিৰাজ্যৰ ডকাইতৰ গেঙক সহায় কৰিছে গুৱাহাটীৰ দুৰ্ধৰ্ষ অপৰাধীয়ে। কাৰণ গুৱাহাটীত ভৰি দিয়েই এইটো ডকাইতে ক'বলৈ শিকিল ভঙা ভঙা অসমীয়া। কেনেকৈ ফ্লেটৰ আৱাসীক বিপথে পৰিচালিত কৰিছিল ডকাইত ৰাজে শুনক প্ৰত্যক্ষদৰ্শীৰ মুখেৰেই। আমাৰ অকণমান শিকি আহিছে বুলি লাগে, কাৰণ কাক লাগে, বাইদেউ বিহ ভিতৰত আছে, বাইদেউ কাক লাগে এইবোৰ ৱৰ্ড জানে, বাকীখিনি হিন্দী আৰু অকণমান অকণমান অসমীয়া ক'ব জানে। যে মোৰ এনেকুৱা লাগে এই মানুহজন বহিৰাগত হ'ব পাৰে, কিন্তু আমাৰ ইয়াৰে কোনোবাৰ লগত, মানে আমাৰ এইটো অঞ্চলৰ কোনোবাৰ লগত টাই আপ আছে, নহ'লে ইমানখিনি ইনফৰ্মেশ্যন কেনেকৈ ৰাখে। দিন দুপৰতে যদি ফ্লেটত ডকাইত সোমায় তেন্তে আমাৰ নিৰাপত্তা ক'ত, প্ৰশ্ন আনন্দনগৰবাসীৰ। ইমান ডাঙৰ ডাঙৰ এপাৰ্টমেণ্ট, কিন্তু এটা ভাল ষ্ট্ৰীট লাইট নাই ইয়াত, তো চোৰৰতো আতংক হ'বই নাই ইয়াত। আৰু মানে কি ক'ম, আমি আমাৰ ঘৰতে যদি মানে ছেফ ফিল নকৰোঁ, আমি গ'ল্ড এটা পাতল চেইনো যদি পিন্ধিব নোৱাৰোঁ মানে আমাৰ ইয়াত, মানে ঘৰৰ ভিতৰতে আমি ছেফ নহয়। আমি মানে কালি এনেকুৱা আতংক লাগিছে, আমি ৰাতি মানে আমি শুব পৰা নাই, মানে এইটো আমি সাংঘাতিক আতংকিত। 3টা চাৰে 3টা 4টা মানত যদি এনেকুৱা হয়, ৰাতিপুৱা কি হ'ব আৰু ৰাতি কি হ'ব? পেট্ৰলিং নাই, একো নাই, মানে হোমগাৰ্ড এইবিলাক একো নাই। আমি এতিয়া বহুত ভয়তে আছোঁ, দোকানত যাবলৈ ভয় কৰোঁ, বা ছোৱালীক অকলে এৰিব ভয় খাই আছোঁ, একো পিন্ধিব নোৱাৰোঁ, সোণৰ বস্তু ইয়াতেতো ফুৰি আছে। বহিৰাজ্যৰ পৰা ৰেলেৰে আহি অসমত প্ৰৱেশ কৰি ঠায়ে ঠায়ে লুণ্ঠন ডকাইতি চলাই আছে ডকাইতৰ গেঙে। হোটেলত বাহৰ পাতি ডকাইতিৰ ব্লু প্ৰিণ্ট ৰচনা কৰি চলাইছে লুটপাত। এতিয়া প্ৰশ্ন হয়
গুৱাহাটীৰ চিলনিচোৰে নাকত ধৰি চাকত ঘূৰোৱা মহানগৰ আৰক্ষীয়ে কেনেকৈ মোকাবিলা কৰিব বহিৰাজ্যৰ ডকাইতৰ এই চেলেঞ্জ? কেমেৰা পাৰ্চন হিতেশৰ সৈতে বিমান কলিতা, নিউজ লাইভ, গুৱাহাটী।